হেল্ল' এভৰিৱান, সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আৰু আজি এটা কৰ্নাৰ মেকঅভাৰ কৰিম বুলি ভাবিছোঁ আৰু কেনেদৰে কৰোঁ আপোনালোকক দেখুৱাম। আৰু লগতে বিহু বুলি এটা লাডুৰ ৰেচিপিও লৈ আহিছোঁ। আৰু তেতিয়াহ'লে আজিৰ ব্লগটোত আপোনালোকক দেখুৱাম আৰু আহক ব্লগটো আৰম্ভ কৰোঁ। আৰু এয়া চাওক, আপোনালোকক দেখুৱাইছোঁ যিটো ৰুমৰ কৰ্নাৰটো মেকঅভাৰ কৰিবলৈ গৈ আছোঁ এতিয়া, সেইটোৰ অৱস্থাটো। আৰু যিমান বস্তু পাৰি সিমানেই ইয়াত সোমোৱাই থোৱা নিচিনা হৈছে। আৰু এইখিনি এতিয়া মই ভালদৰে চিজিল লগাম আৰু গোটেই বস্তুবোৰ এতিয়া আঁতৰাই লৈছোঁ। আঁতৰাই কৰ্নাৰটো খালী কৰি ল'ম। তাৰপিছত আপোনালোকে চাই থাকিব কি কি কৰোঁ। এয়া চাওক, ৱালখনৰ অৱস্থাটো বহুত বছৰৰ পুৰণা ৱাল। আৰু এই পুৰণা ৱালখনৰ লগতে নতুনকৈ গাঁঠি দিয়া হ'ল, যিহেতু ঘৰটো এক্সটেণ্ড কৰা হৈছিলে। আৰু এতিয়া আপোনালোকে ইগন'ৰ কৰিব এই পাৰ্টটো। মই পিছত মেকঅভাৰ কৰিম ৱালখনৰ, আপোনালোকক দেখুৱাম। আৰু যিমান পেইণ্ট কৰিলেও এইটো ঠিক নোহোৱা হৈছে। আৰু সেইকাৰণে ভাবিছোঁ বেলেগ এটা উপায় উলিয়াব লাগিব। আৰু বাকীখিনি কেনেদৰে কৰিছোঁ আপোনালোকে চাই থাকক। আৰু ৱালখনৰ ওপৰৰ কেলেণ্ডাৰ থকা পাৰ্টটোত মই দি দিছোঁ এটা হেঙিং বাস্কেট। আৰু তাতে এটা দি দিছোঁ নেচাৰেল মানি প্লাণ্ট। আৰু এই জেগা টুকুৰা এতিয়া খালী হৈ আছে, ফিল আপ কৰি দিলে ভাল লাগিব। আৰু এতিয়া মই এই জেগা টুকুৰাত ৰাখি থ'ম এয়া এখন চকী। আৰু এয়া হৈছে কৰ্নাৰটোৰ কমপ্লিট লুক। আৰু কেনেকুৱা লাগিছে আপোনালোকে জনাব। আৰু লগতে আপোনালোকক নাইট ভিউটো দেখাই দিছোঁ।
আৰু এতিয়া দেখিছে অকণ অকণকৈ লাডু বান্ধি আহিছে, চুলিখিনি গোট মাৰি আহিছে। আৰু হাতেৰে মই অকণমান এনেদৰে চেক কৰি চাম লাডু বান্ধিব পৰা হৈছেনে নাই হোৱা। আৰু এয়া চাওক আমি লাডু বনাব পৰা হৈ গৈছে। আৰু এতিয়া আমি গেছটো অফ কৰি দিম আৰু লগতে ড্ৰাই ফ্ৰুটছখিনি যিখিনি আগতে ভাজি ৰাখিছিলোঁ সেইখিনি লগতে মিলাই দিম। এয়া চুজিখিনি লাডু বান্ধিবৰ কাৰণে ৰেডি হৈ গ'ল। আৰু এতিয়া এখন থালত এনেদৰে এইখিনি উলিয়াই ৰাখিম অকণমান ঠাণ্ডা হ'বৰ কাৰণে। আৰু এয়া মই প্ৰথমটো লাডু বনাই আছোঁ। আৰু এনেদৰে বনোৱা লাডু খাবলৈ খুবেই টেষ্ট হয় আৰু বনাবলৈও সহজ। এয়া চাওক ধুনীয়া হৈ গৈছে লাডুটো। আৰু প্ৰথমতে ইমান টান হৈ নাযায় আৰু লাহে লাহে 1 ঘণ্টামানৰ পাছত লাডুটো টান হ'বলৈ আৰম্ভ কৰিব। আৰু আপোনালোকে যদি এনেদৰে বনোৱা নাই তেতিয়াহ'লে এবাৰ বনাই চাব, খাবলৈ খুবেই টেষ্টি হয় আৰু বনাবলৈও সহজ হয়। আৰু তেনেদৰে মই গোটেইখিনি লাডু বনাই ল'লোঁ। আৰু এয়া চাওক লাডু ৰেডি হৈ গ'ল। আৰু আপোনালোকে যদি বনোৱা নাই এনেদৰে এবাৰ বনাই চাব, খুবেই টেষ্টি হয় খাবলৈ। মোৰ আজিৰ ব্লগটো ইমানেই। আৰু আপোনালোকৰ কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব। আৰু যদি ভাল লাগিলে তেতিয়াহ'লে এটা লাইক কৰিব আৰু লগতে নতুন ভিউৱাৰ্ছসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ আহিছোঁ তেতিয়াহ'লে, পুনৰ লগ পাম আৰু এটা নতুন ভিডিঅ'ৰ সৈতে। বাই বাই।